আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত নাম সংযোজিত হল অসমৰ আঠবিধ থলুৱা সম্পদৰ। চহকী বড়ো জনগোষ্ঠীৰ আঠবিধ সাংস্কৃতিক উপাদানে পালে জিআই টেগ। ভৌগোলিক স্বীকৃতি পালে বড়োসকলৰ ৰঙীন আৰ্নাই। বাগৰুম্পা নাচি যেতিয়া বড়ো গাভৰুসকলে নাচৰ পথাৰ উখল মাখল কৰি তোলে, তেতিয়া পখিলাৰ পাখিৰ দৰে আকাশ ৰঙীন কৰি তোলে বড়ো গাভৰুসকলৰ কান্ধৰ আৰ্নাইবোৰে। কমলা অথবা সেউজীয়া ৰঙৰ আৰ্নাইবোৰ বতাহত হালি জালি সকলোৰে মন প্ৰাণ কাঢ়ি নিয়ে। বড়ো পৰম্পৰা অনুসৰি আৰ্নাই পৰম্পৰাগত জাতীয় বস্ত্ৰ হিচাপে পৰিধান কৰাৰ উপৰি প্ৰিয়জনক উপহাৰ স্বৰূপে প্ৰদান কৰা হয়। সুন্দৰ ৰুচিসন্মত চানিকিৰে ফুল বচা আৰ্নাই বড়ো সংস্কৃতিৰ এক অপৰিহাৰ্য অংগ। এই আৰ্নাইখনলৈ এতিয়া থলুৱা সম্পদৰ স্বীকৃতি দি ভৌগোলিক সূচক প্ৰদান কৰিলে চেন্নাইৰ জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যনছ ৰেজিষ্ট্ৰী কাৰ্যালয়ে। আৰ্নাইৰ লগতে কেইবাবিধ জনগোষ্ঠীয় খাদ্য আৰু চাউলৰ পৰা তৈয়াৰী পানীয়লৈ আগবঢ়োৱা হৈছে জি আই টেগ। বড়ো জনগোষ্ঠীসকলৰ পৰম্পৰাগত পানীয় বড়ো জৌ গৈৰাণ, মাইব্ৰা জৌ বিদৈ, বড়ো জৌ গিচি এতিয়া জি আই টেগৰ তালিকাত পঞ্জীয়নভুক্ত হৈ পৰিছে। আনহাতে শুকান মাছৰ পৰা প্ৰস্তুত কৰা জনগোষ্ঠীয় খাদ্য বড়ো নাফামলৈও জি আই টেগ প্ৰদান কৰা হৈছে। লগতে বড়োসকলৰ পৰম্পৰাগত খাদ্য অন্দোলা, বড়ো গৌখা, বড়ো নাৰ্জিলৈও জি আই টেগ প্ৰদান কৰা হৈছে। উল্লেখ্য, ইয়াৰ পূৰ্বে অসমৰ তিনি দৰ্জনমান থলুৱা সামগ্ৰীয়ে ভৌগোলিক সূচক অৰ্থাৎ জি আই টেগ লাভ কৰিছিল। এই সামগ্ৰীসমূহৰ ভিতৰত প্ৰায় এক ডৰ্জন সামগ্ৰীয়ে প্ৰতিফলিত কৰিছিল বড়ো জনগোষ্ঠীয় বৰ্ণিল সাংস্কৃতিক ঐতিহ্যক। পুনৰ আঠবিধ বড়ো থলুৱা সামগ্ৰী জি আই টেগৰ তালিকাত পঞ্জীয়নে নিশ্চিতভাৱে বড়ো জনগোষ্ঠীৰ লগতে সমগ্ৰ অসমক গৌৰৱান্বিত কৰিলে। উল্লেখ্য, ভৌগোলিক স্বীকৃতি বা জি আই টেগ হৈছে কোনো এক সামগ্ৰীত ব্যৱহাৰ কৰা বিশেষ নাম বা চিহ্ন। এই ভৌগোলিক স্বীকৃতিয়ে কোনো এবিধ সামগ্ৰী নিৰ্দিষ্ট অঞ্চলটোতহে বাণিজ্যিকভাৱে উৎপাদন কৰাৰ অধিকাৰ আৰু আইনী সুৰক্ষা প্ৰদান কৰে। লগতে থলুৱা সম্পদবিধৰ সাংস্কৃতিক আৰু বাণিজ্যিক পৰিসৰ বৃদ্ধিটো যোগায় ব্যাপক উৎসাহ। জি আই কৰ্তৃপক্ষই যি এটা স্বীকৃতি প্ৰদান কৰিলে, ইয়াৰ যোগেদি বড়োসকলৰ যি খাদ্য, বড়োসকলৰ যি আৰ্নাই, যি আমাৰ গৌৰৱ আৰু এটা আত্মমৰ্যাদা আৰু এটা পৰিচয়ৰ যি পৰিধান যোনটো কৰোঁ, বড়োসকলৰ যি অৰিজিনেল সেইটো মৰ্যাদা পালে, তাৰ কাৰণে আমি জি আই কৰ্তৃপক্ষক ধন্যবাদ জনাইছোঁ। ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।